जेतिया लेके स्पेसिफिक किबा एलिगेशनर ऊपरत एविडेंस टू न उलाय एक्शन लुआटो जुक्तिसंगत नहय हेटु लय माननीय गुवाहाटी हाईकोर्टर ऑब्जर्वेशन आसिले हे ऑब्जर्वेशनक आमी जेतिया माननीय मुख्यमंत्री महोदय संज्ञानत आनिसिलु तेतिया तेखेते एटा एसआईटी गठन करा मुख निर्देश दिसिले आरो आमी एतिया नतुन एसआईटी गठन करिसु जेतु एसआईटी एडीजी सीआईडी निजे हेड करिब आरो तात एजन आईपीएस बिखया इन्वेस्टिगेशन अफिसर हिसाबे थाकिब जेखिनि मानुर अगेंस्ट एविडेंस उलाबो माने जेतु आमी हदाय कौ प्रोसिक्यूटेबल एविडेंस एतु सबर अगेंस्ट एक्शन लुआ हबो एक्शन न लुआ कोनो कारण नाय कोरबा जदि भूल भ्रांति रही गई से किबा कारण जदि कोरबात एक्शन हुआ नाय वी विल फॉलो अप ऑन दैट एंड वी विल एंश्योर दैट एक्शन इज टेकन ऑनरेबल चीफ मिनिस्टर इज एब्सोल्युटली क्लियर दैट नोबडी अगेंस्ट हुम देर इज अ प्रोसिक्यूटेबल एविडेंस शुड बी शील्डेड बाय एनीवन दैट इज व्हाई वी हैव क्रिएटेड एन एब्सोल्युटली न्यू एसआईटी एंड टाइमलाइन और मैं भावो जे जिखनी एविडेंस उलाबो वी विल टेक एक्शन आफ्सपा आजिपरा जेतु नतुन नोटिफिकेशन आइसे एतु तकल सारिटा जिलाते थाकिबो चराइदेव शिवसागर डिब्रुगढ़ तिनसुकिया बाकी गोटे अहोमर पर डिस्टर्ब्ड एरिया एक्ट और आफ्सपा तो प्रत्याहार करा होइसे आजि अमर बाबे बर एटा सेंटिमेंटल दिन कारण मय जेने के आगोते कइसिलु जे अमर दुख बसरिया एटा इतिहास आसे ओ इतिहासर पर आमी सबे एटा लेगेसी ड्र करू और आमी हेतु इच्छा करू जे अहोमर राइजर बाबे और अहोमर सुरक्षार बाबे देखर सुरक्षार बाबे जेखिनि अहोम आरक्षी एतियालेके करिसे तातके आरो बेसी करि जाउ বিশেষভাৱে এটা কথা মই ক'ব খুজিছোঁ যিটো মই প্ৰায় মই আৰক্ষী সঞ্চালক প্ৰধান হোৱাৰ পৰা কৈ আছোঁ যে অসম আৰক্ষী আজি যি পৰ্যায়ত এইটো আমাৰ কনষ্টেবুলাৰী চাব ইনস্পেক্টৰ ইনস্পেক্টৰ তেখেতসকলৰ অৱদানটো যথেষ্ট তো তেওঁলোকে যিখিনি কষ্ট কৰিছে লগত যিখিনি হোমগাৰ্ড আৰু ভিডিপি কষ্ট কৰিছে তাৰ বাবে মই তেখেতসকলক বিশেষভাৱে ধন্যবাদো জনাইছোঁ আৰু আজি সেই অসম আৰক্ষী দিৱসৰ উপলক্ষে তেওঁলোকক মোৰ ফালৰ পৰা বিশেষ শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকৰ মই আহ্বান কৰিছোঁ যে অনাগত দিনবোৰত এনেকুৱা কাম কৰিব লাগে যে অসমৰ ৰাইজে বহু বছৰলৈকে মনত ৰাখে যে অসম আৰক্ষীয়ে ভাল কাম কৰিছিলে আৰু অসম আৰক্ষীয়ে ৰাইজৰ বন্ধু ৰাইজৰ হৈ কাম কৰিছে মোৰ আৰু বিশেষ অসম আৰক্ষীৰ পৰা এক্সপেক্টেশ্যন নাই মোৰ অকল এটাই এক্সপেক্টেশ্যন আছে যে তেওঁলোকে অসম আৰক্ষী অসমৰ ৰাইজৰ হৈ কাম কৰি যাওক যিমান কষ্ট এতিয়ালৈকে কৰিছে আৰু তাতকৈ বেছি কষ্ট কৰক যিটোকৈ অসমৰ অৱস্থা আৰু ভাল হয় আৰু অসম যিটো আমি সদায় কৈ আছোঁ এটা উন্নত ৰাজ্য শ্ৰেণীত আহে সেইটো লৈ আহক সেইটোৱে মোৰ ইচ্ছা আৰু সেইবাবে মই তেখেতসকলক আহ্বান জনাইছোঁ আৰু অসমৰ ৰাইজক মই এটা নিবেদন কৰিছোঁ যে আমাৰ য'ত ভুল ভ্ৰান্তি হৈছে সেইটো আমি নিশ্চয় শুধৰাম এইটো মোৰ কোনো মোৰ মনৰ ডাউট নাই আৰু আমাৰ পুলিচৰ মনতো নাই দুই এটা বেয়া এলিমেণ্টছ থাকিব পাৰে কিন্তু সেই দুই এটা বেয়া এলিমেণ্টছৰ কাৰণে প্ৰায় 70,000 আৰক্ষীক মানে ক্ৰিটিচাইজ নকৰা নিবেদন কৰিছোঁ কাৰণ প্ৰায় মই ভাবোঁ যে 97-98% অসম আৰক্ষীয়ে বহুত দিনে নিশাই কষ্ট কৰি কাম কৰে যিখিনি সুবিধা আছে যিখিনি ৰিচোৰ্চ আছে তাতকৈ বহু বেছি কষ্ট কৰি কাম কৰে কাৰণ মই এইটো নিজে ডেইলি বেছত দেখা পাওঁ সেইকাৰণে মই মানে মোৰ নিবেদন সেইটো বেয়া কাম কৰা মানুহ ক্ৰিটিচাইজ কৰক কিন্তু বেয়া কাম কৰা মানুহ ক্ৰিটিচাইজ কৰি সম্পূৰ্ণ আৰক্ষী ক্ৰিটিচাইজ কৰাটো তেওঁলোকৰ অলপ মনোবলটো ভাঙি পৰে বাকী যিমানখিনি মই সহায় পাইছোঁ ৰাইজৰ পৰা অসমৰ ৰাইজৰ পৰা দেশৰ ৰাইজৰ পৰা তাৰ বাবে মই আজি অসম আৰক্ষী দিৱসৰ উপলক্ষে ধন্যবাদ জনাইছোঁ থেংক ইউ।